গাইজ, এয়া দেখিছেনে? আমাৰ এফালে বহুত বান্দৰ আছে দেৰ গাঁৱত, আৰু ৰাতিপুৱা ৱালৰ ওপৰত এনেদৰে মন মাৰি বহি আছিলে। চ' মই ব্ৰেড এখন দি দিলোঁ আৰু ইমান ধুনীয়াকৈ খাইছে। আৰু বাকী এজুম এজুম আহে, বহুত আমনি কৰে, দৰ্জা খুলি থ'ব নোৱাৰি, কিন্তু তাৰ মাজতে এটা দুটা থাকে, লাহেকৈ বহি থাকে, কিন্তু চান্স পালে ইহঁতেও ভিতৰলৈ সোমাবলৈ ট্ৰাই কৰে। কিন্তু তাৰ মাজতে বহি থকা দেখি এয়া মই ব্ৰেড এখনকে দি দিলোঁ আৰু কেনেদৰে খাইছে চাওকচোন।